এই গাইজ, পৰিস্মিতা ব্লগৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালে আছে। আজি ভিডিঅ'টো গধূলি আৰম্ভ কৰিছোঁ, যিহেতু আজি কাতি বিহু, সেইবাবে গধূলি আৰম্ভ কৰিছোঁ ভিডিঅ'টো। ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ব'লক কাতি বিহুত কি কি কৰে আমাৰ ইয়াতে আপোনালোককো দেখাই আছোঁ। এতিয়া মই গোটেইকেইটা ঘৰতে বাহিৰত চাকি দি লওঁ। এতিয়া ব'লক ঘৰত চাকি দিয়াৰ আগতে ধাননিত চাকি দি লওঁ। এওঁ ধাননিত চাকি দিবলৈ গৈছে পথাৰত। আগে ধাননিত চাকি দি আহিব, তাৰপিছত আমি ঘৰত বাহিৰত গোটেইখিনিত চাকি দিয়া হ'ব। এয়া চাকিখোৰ দি দিলে এতিয়া গধূলি মই গোটেইকেইটা ঘৰত বাহিৰত চাকি দিবৰ কাৰণে চাকিখিনি যোগাৰ কৰি আছোঁ। এয়া গোটেইখিনি চাকি প্ৰত্যেকটা ঘৰত আৰু বাহিৰত দি দিম। এতিয়া ব'লক চাকিখিনি দিওঁ। এয়া প্ৰথম প্ৰথম ভঁৰাল ঘৰতে দি লওঁ। এয়া ভঁৰাল ঘৰৰ সন্মুখত প্ৰথম চাকিখোৰ দিলোঁ। এতিয়া গোটেইকেইটা ঘৰত বাহিৰত চাকিখোৰ দি দিম। ঘৰৰ ভিতৰত চাকি দিয়া হৈ গ'ল। এতিয়া ঘৰৰ বাহিৰত চাকিখিনি দি দিওঁ। ঘৰৰ বাহিৰত আৰু বাটত চাকি দি দিওঁ। এয়া গেটতো চাকি দি দিলোঁ। গেটৰ সন্মুখত চাকি দুগছি দি দিলোঁ। এয়া তুলসী তলত ঠগি পাতি দিছে। ঠগিখন অকণমান দেৰিকৈ বগাব। এতিয়া মই তুলসীৰ তলত ডাঙৰ চাকিখোৰ জ্বলাওঁ। এইখোৰ ইয়াতে বাৰডাল হিয়া দিয়া হৈছে। এইখোৰ ডাঙৰ চাকি তুলসীৰ তলত আমাৰ ইয়াতে দিয়া হয়, দুখোৰ দিয়া হয়, এখোৰ সৰু আৰু এইখোৰ ডাঙৰ। এয়া আমাৰ ঘৰটো কেনেকুৱা লাগিছে, দেৱালী লাগিছে। আজি গোটেইখিনি চাকি দিয়া হৈছে কাৰণে দেৱালীয়ে লাগিছে। এতিয়া মোৰ চাকি দিয়া হৈ গ'ল। এতিয়া মই গোটেইকেইটা ঘৰতে ধূনা ঘূৰাই দিওঁ। চাকিখিনি দিয়া হৈ গ'ল, ধূনাখিনি এতিয়া গোটেই বাহিৰে ঘৰে গোটেইখিনি ঘূৰাই দিওঁ। এতিয়া মোৰ গোটেইখিনি কাম হৈ গ'ল, সেইবাবে এটা সেৱা কৰি লওঁ। যিহেতু গোটেইখিনি কাম হৈ গ'ল, চাকি দিয়া, ধূনা ঘূৰোৱা, গোটেইখিনি হৈ গ'ল, এতিয়া সেৱা তুলসীৰ তলত এটা সেৱা লৈ লওঁ। এয়া আমাৰ চাকি দিয়া হৈ গ'ল। আজি এয়া বিহুক মই এতিয়া চাকি দি উঠি ল'লোঁ। তাই মানে বহুত সময় তাইক মই লোৱা নাছিলোঁ, চাকি দি আছিলোঁ। তো তাই মানে মূৰ্তাত আহে, এতিয়া তাইক মই ল'লোঁ অকণমান টাইম। এয়া আমাৰ বিহুৰ ফ্ৰেণ্ড আহি গ'ল। আমাৰ বিহু মানে সৰু ল'ৰা ছোৱালী কাষত থাকিলে বহুত ভাল পায়। তাই মানে বহুত ফূৰ্তি পায় তেতিয়া, আৰু এতিয়া তাই বহুত হেপ্পী। এতিয়া তাই তাইৰ লগত মানে পূৰা খেলিব আৰু পূৰা হাতা পাৰিব।
কাতি বিহুৰ দিনাখন গধূলি আৰু ভিডিঅ' কৰা নহ'লে ৰাতি তাৰমানে পিছদিনা বিহুক আমাৰ ভেকচিন দিয়া হৈছিল। তাইক তিনিটা ভেকচিন দিয়া হৈছে, দুখন ভৰিত আৰু হাতত। তো সেইবাবে তাই জ্বৰো উঠিছিল, সেইবাবে আৰু ভিডিঅ' কৰা নহ'ল সেইদিনা। মোৰো অকণমান অসুখ হৈ আছিল, চৰ্দি লাগি আছিল, সেইবাবে আৰু ভিডিঅ' কৰা নহ'ল। আজি ভিডিঅ'টো আকৌ ষ্টাৰ্ট কৰিছোঁ। এয়া আমাৰ বিহু হৈ ইয়াতে বাগৰি আছে অকলে অকলে, এটা খিৰিকীৰ ফালে চাই আছে। ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ আৰু সিদিনাখনে এই লাষ্টৰখিনি এডিটিং কৰিব আছিলে। তো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্টত জনাব কেনেকুৱা আছে। আৰু কোনোবা যদি চেনেলটোত নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আমাৰ বিহু উলটি আছে এতিয়া, আকৌ লগ পাই আছোঁ নেক্সট ভিডিঅ'ত।